Hello and welcome to Inspiration IAS Daily News Analysis. আজি আমি আলোচনা কৰিবলৈ আগবঢ়িছো 11 ফেব্ৰুৱাৰী 2021 চনৰ The Assam Tribune Paper খন। So Inspiration IAS ৰ তৰফৰ পৰা APSC আৰু UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। Daily MCQ, বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationias.org ভিজিট কৰিব পাৰে। লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্মছ Facebook, Instagram, YouTube চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰমেট আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ। আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা এই ভিডিঅ'সমূহৰ PDF ফৰমেট ডাউনলোড কৰিব পাৰে। আমাৰ UPSC আৰু APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন আৰু অফলাইন দুটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে। সো এতিয়া চাওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে ₹100 crore grant in aid for BVFCL নামৰূপ। সো ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেডক সেন্ট্ৰেল গভৰ্ণমেন্টৰ ফালৰ পৰা এটা 100 কোটি টকাৰ এটা গ্ৰান্ট ইন এইড দিয়া হৈছে। সো এই গ্ৰান্ট ইন এইড টু কি বস্তু হয়? এটো আ গ্ৰান্ট ইন এইড is a money coming from a central government for a specific project, এটা specific projector কাৰণে এটা পইচা এটা দিয়া হয়। আৰু এই যেটো গ্ৰান্ট ইন এইড ইয়াৰ যেটো ট্যাক্স এটো দুইটা গভৰ্ণমেন্টে শেয়াৰ কৰে, মানে ষ্টেট গভৰ্ণমেন্ট আৰু সেন্ট্ৰেল গভৰ্ণমেন্ট দুইটাই শেয়াৰ কৰিব লাগিব। আৰু এই যে গ্ৰান্ট দিয়া হয় সেন্ট্ৰেলৰ ফালৰ পৰা ষ্টেটলে, এটো ইণ্ডিয়ান কনস্টিটিউচনৰ কিমান নম্বৰ আৰ্টিকলত আছে? এটো আছে আপোনাৰ 275 আৰ্টিকল 275 ত এটো মেনশন কৰা আছে যে এটা ষ্টেট গভৰ্ণমেন্টক যেটো আপোনাৰ ফাইনান্সিয়াল এসিস্টেন্সৰ প্ৰয়োজন হয় জি ষ্টেটক, তো তেনেকুৱা এখন ষ্টেটক সেন্ট্ৰেল গভৰ্ণমেন্টে আপোনাৰ এনেকা গ্ৰান্ট দি সহায় কৰিব পাৰে আন্ডাৰ আৰ্টিকল 275 অফ ইণ্ডিয়ান কনস্টিটিউশন। সো নামৰূপত থকা ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেড এই অৰ্গেনাইজেশ্যনটোক সেন্ট্ৰেল গভৰ্ণমেন্টৰ ফালৰ পৰা 100 কোটি টকাৰ এটা ইউৰিয়া ম্যানুফ্যাকচাৰিং ইউনিটৰ কাৰণে যি গ্ৰান্ট ইন এইড 100 কোটি টকাৰ হেতু দিবলৈ সেন্ট্ৰেল গভৰ্ণমেন্টে যেটো ইংগিত এটো প্ৰকাশ কৰিছে। সো অফিচিয়েল সোৰ্সেস said the cabinet committee on economic affairs headed by Prime Minister Narendra Modi accorded the approval. So Prime Minister Narendra Modi ফালৰ পৰা নোট টু এটো দিয়া হৈছে। The grant in aid will help BVCL restore in urea production capacity of 3.90 lakhs metric ton per annum and ensure availability of urea to the tea industry and farming sectors in the northeast. যি আমাৰ টি ইন্ডাস্ট্ৰি আৰু ফাৰ্মিং ইন্ডাস্ট্ৰিজ আছে, তো সেই ইন্ডাস্ট্ৰি বিলাকৰ কাৰণে এই যিখিনি আপোনাৰ প্ৰডাকশন ইউৰিয়া প্ৰডাকশন যেটো কৰিবলৈ ওলাইছে 100 crore rupeesৰে, তো এইটো বহুতখিনি লাভজনক হ'ব বুলি এটা আশা কৰা গৈছে। It will also continue the existing employment of 580 employees of an permanent basis and another 1500 persons on ad hoc basis. Further 28,000 people get indirect benefit from this establishment. So ইয়াৰ পৰা কেনেকৈ আপোনাৰ হিউম্যান ৰিসোৰ্স ডেভেলপ হ'ব, মানুহৰ কেনেকৈ কামত আহিব, এমপ্লয়মেন্ট কেনেকৈ জেনাৰেট হ'ব, সেইটো কথা ইয়াতে এটা এস্টিমেশন দাঙি ধৰা হৈছে। সো ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেড ইয়াৰ ওপৰত আমি আগতো আলোচনা কৰিছো। আপোনালোকে যি ইয়াত তলত এইখিনি দিয়া আছে BVCL ৰ বিষয়ে এইখিনি অকমান পঢ়ি ল'ব। 5 এপ্ৰিল 2002 ডেটো ইনকৰ্পোৰেট কৰা হৈছিল আৰু কেনেকৈ কৰ পৰা এটো এস্টাব্লিশ হল ইয়াতে কিছু ইনফৰমেশন ইয়াত দাঙি ধৰা হৈছে। নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে ষ্টেট ক্যাবিনেট নোট ফৰ ফ্ৰী ইলেক্ট্ৰিচিটি আপ টু 30 units. The BJP-led state government today decided to provide 30 units of free power to all households for the period from January to March this year. So, Assam Sarkarar the state cabinet to state cabinet এটা ডিসিশন লৈছে যে কি প্ৰতিঘৰ মানুহলে আপোনাৰ 30 ইউনিট কে জানুৱাৰীৰ পৰা এটো বছৰ জানুৱাৰীৰ পৰা মাৰ্চলে ফ্ৰী দিয়া হ'ব। মানে আপোনাৰ 30 ইউনিটলৈকে যি আপোনাৰ ইলেক্ট্ৰিচিটি বিল উঠিব সেইটো আপুনি দিব নালাগে, তাৰ ওপৰত যিখিনি বিল আহিব সেইখিনি আপুনি পে কৰিব লাগিব। The decision was taken at a cabinet meeting chaired by Chief Minister Sarbananda Sonowal here late this evening. So the cabinet also approved service benefits for employees municipal boards. Among the benefits, the 1600 odd employees who will be able to avail transfer between municipal boards. They will get additional service benefits till 60 years of age. A bill in this regard will be tabled in the assembly. So এখন বিল বনোৱা হৈছে যে আপোনাৰ মিউনিসিপাল বৰ্ডৰ এমপ্লয়ি সকলৰ কাৰণে তেখেতসকলৰ যি ট্ৰান্সফাৰৰ ক্ষেত্ৰত তেখেতসকলৰ যি এজৰ ক্ষেত্ৰত তো এখন বিল এখন উত্থাপন কৰা হ'ব। এই যে আমাৰ আপকামিং assembly আহি আছে state assembly. The cabinet also approved allotment of land to different organizations. তো cabinet
আৰু কি অৰ্গেনাইজেশ্যনক ল্যান্ড আপোনাৰ এলট কৰিব সেইটো আমি চাই লৈছো গুৱাহাটী প্ৰেছ ক্লাবক দিব আপোনাৰ 3 কোঠা মাটি গুৱাহাটীৰ ভিতৰতে কৰুণাধাৰাক দিব আপোনাৰ 2 বিঘা মাটি গুৱাহাটীৰ ভিতৰতে জাতীয় শহীদ পৰিয়াল সমন্বয় ৰক্ষী পৰিষদক দিব 1 বিঘা মাটি গুৱাহাটীৰ ভিতৰতে ওয়েল আসাম অনুসূচিত জাতি সাফাই কৰ্মচাৰী পৰিষদ তেওঁলোকে পাব 5 বিঘা মাটি ৰঙিয়াত the cabinet also decided to adopt energy conservation building code for energy conservation in commercial buildings the cyber security policy for the state was also approved to অসম চৰকাৰৰ ফালৰ পৰা যে সাইবার সিকিউৰিটি পলিসি সেইখনকো এপ্ৰুভ কৰা হৈছে এই সাইবার সিকিউৰিটি যেটো আপোনাৰ ইন্টাৰনেট ৰিলেটেড যিবিলাক ফ্ৰড হয় আপোনাৰ তো যিমান আপোনাৰ ইন্টাৰনেট বেংকিংৰ পইচা বেলেগে চুৰ কৰি লৈ যায় বা ইন্টাৰনেটৰে যিমান আপোনাৰ বেয়া যিমানখিনি কাম হয় তো তেনেকুৱা ধৰণৰ কামবিলাকৰ ওপৰত নিগৰানি কৰিবলৈ নজৰ ৰাখিবলৈ সাইবার সিকিউৰিটি পলিসি যিখন ষ্টেটে এপ্ৰুভ কৰিব furthermore an amendment to integrated sports policy of Assam was approved providing for appointment of class 1 officer for medal winners in Olympics Asian Games Commonwealth Games and class 2 officer for medal winners in World Championship under different departments so integrated sports policy অসমৰ এইখনকো এখন এমেন্ড কৰা হৈছে য'ত আপোনাৰ ক্লাস 1 অফিসাৰ ৰেংক দিয়া হ'ব যিবিলাকে আপোনাৰ অলিম্পিক এছিয়ান গেমছ কমনৱেলথ গেমছত মেডেল হাসিল কৰে মেডেল আনিবলৈ সক্ষম হয় আৰু ক্লাস 2 ৰেংক অফিসাৰ এইবিলাক প্ৰদান কৰা হ'ব আপোনাৰ মেডেল উইনাৰ্স ইন ওয়াৰ্ল্ড চেম্পিয়নশিপ আৰু হিমা দাসক আমাৰ এথলেট হিমা দাস তেখেতক ডিএসপি হিচাপে এপইন্ট কৰা হৈছে অসম পুলিচৰ যি Deputy Superintendent of Police to area kole tekhetok appointment dia hoise the mini secretariat at Silchar will be made functional shortly with 6 administrative departments personnel revenue and disaster management GAD agriculture fishery and animal husbandry and veterinary so Silchar ekhon mini secretariat gothon kora hobo jot apnar 6 ta administrative department thakibo the hills areas department will be renamed as the 6th schedule council department to year naam to duta department or naam kholoni kora hoise to hills area department jak apnar koa hobo 6th schedule council department aru pwd lok nirman bibhag an administrative staff college will also be set up for 6 schedule areas of the states eta administrative staff college 6 schedule areas or karone etu bonwa hobo eta Srimanto Shonkordev Kolakshetror campus গুৱাহাটী যি আপোনাৰ পাঞ্জাবাৰী স্থিত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তাৰ এটা ক্যাম্পাস আপোনাৰ ডিব্ৰুগড়ত সেট আপ কৰা হ'ব নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে infiltration along Bangla border on decline the number of cases of infiltration along Indo-Bangla border reduced to 489 last year from 654 in 2016 and 955 people were apprehended by the border guards the government said in Rajya Sabha on Wednesday so Rajya Sabha Minister of State for Home Affairs Nityananda Rai তেখেতে জনাইছে যে ইন্দো বাংলা বৰ্ডাৰ যেটো ইনফিল্ট্ৰেচন হয় অনুপ্ৰৱেশ ঘটে মানুহৰ তো হেতু এটো বছৰত কিছু ৰিডিউস হৈছে আগৰ তুলনাত আৰু 955 পিপল that arrest কৰা হৈছে এতিয়ালৈকে তো giving details minister Nityananda Rai said these 489 cases of cross-border infiltration were reported in 2020 and 955 people were apprehended in 2019. There were 500 cases and 1,109 people were apprehended in 2016. There were 654 cases and 1,601 people were apprehended. So, এই data খিনি আমাৰ ইমান ইম্পৰ্টেন্ট নহয় আমাৰ পৰীক্ষাৰ কাৰণে সো আমাৰ পৰীক্ষাৰ কাৰণে যিখিনি ইম্পৰ্টেন্ট data সেইখিনি আমি তলত আপোনালোকক এডিশনালি প্ৰভাইড কৰিব লৈছো আৰু সেইখিনি হৈছে ইণ্ডিয়াই কিমানখিনি বৰ্ডাৰ কাৰ লগত শেয়াৰ কৰে বা ইণ্ডিয়াই বাংলাদেশৰ লগত কিমানখিনি বৰ্ডাৰ শেয়াৰ কৰে সো ইণ্ডিয়াৰ যেটো আপোনাৰ ল্যান্ড বৰ্ডাৰ টোটাল হেতু আছে 15106.7 কিলোমিটাৰ আৰু ইণ্ডিয়াৰ কোস্ট লাইন যেটো বৰ্ডাৰ তো সাগৰীয় উপকূল অঞ্চলৰ যেটো বৰ্ডাৰ ইণ্ডিয়াৰ হেতু আছে আপোনাৰ টোটাল 7516.6 কিলোমিটাৰ ইনক্লুডিং island territories in the sense amar ji Andaman Nicobar Islands Lakshadweep Punja Islands ase ei gotekhini loglagi 7516.6 kilometer so India Bangladeshor logot share kore border India China logot share kore India Pakistan logot share kore border India Nepal Myanmar Bhutan aru Afghanistan logoto share kore so total 7 countries logot India
ইন্টাৰনেশ্যনেল যে বৰ্ডাৰ সেইটো শ্বেয়াৰ কৰে আৰু ইণ্ডিয়াৰ বাংলাদেশৰ লগত কিমানখিনি বৰ্ডাৰ শ্বেয়াৰ কৰে সেইটো হৈছে 4096.70 কিলোমিটাৰ এই যিটো ইণ্ডো বাংলা বৰ্ডাৰ তো এইটো 5th longest land border in the world আৰু ইণ্ডিয়া যিখন ষ্টেট বাংলাদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে আৰু কিমান কিলোমিটাৰ শ্বেয়াৰ কৰে সেইখিনি আপোনালোকলৈ আমি যুগুতাইছো সেইখিনি হৈছে আসাম 263 কিলোমিটাৰ শ্বেয়াৰ কৰে আসামে বাউন্ডাৰী বাংলাদেশৰ লগত দেন ওয়েস্ট বেংগলে কৰে আপোনাৰ 2216.70 কিলোমিটাৰ হাইয়েস্ট কৰে আপোনাৰ ওয়েস্ট বেংগলে দেন মিজোৰামে কৰে 318 কিলোমিটাৰ মেঘালয় কৰে 443 কিলোমিটাৰ আৰু ত্ৰিপুৰাই কৰে 856 কিলোমিটাৰ তো নেক্সট ইম্পৰ্টেন্ট টপিক EVMs ensure proper voting show correct numbers তো এই কথাখিনি মহাৰাষ্ট্ৰৰ ডেপুটি চিফ মিনিষ্টাৰ and senior NCP leader অজিত পাৱাৰ তেখেতে কৈছে বুধবাৰে আৰু কৈছে যে ইলেক্ট্ৰনিক যি ভোটিং মেচিন এইটো আপোনাৰ প্ৰপাৰ পলিংৰ ক্ষেত্ৰত আৰু ইয়াৰ কাৰেক্ট নাম্বাৰছ দেখুৱাত ই মানে এটা ভাল ৰিজাল্ট দিয়ে কাৰণ ইয়াৰ কোনো ধৰণৰ বিসংগতি নহয় which he attributed to his personal experience as a contestant in the state assembly polls held in the past. তেওঁ এইটো এক্সপেৰিয়েন্সৰ ফালৰ পৰা কৈছে যে আগতে তেখেতে যে ইলেকশ্যন খেলিছিলে বা ইলেকশ্যনত জয় হৈছিলে তো তেনেকুৱা ক্ষেত্ৰত তেখেতে ক'ব বিচাৰিছে যে ইভিএমে খুব ভালকৈ কাম কৰে তো ইলেক্ট্ৰনিক ভোটিং মেচিন ইয়াৰ ওপৰত আমি দুটামান কথা আপোনালোকক ক'ব ওলাইছো যে ইলেক্ট্ৰনিক ভোটিং মেচিন যেটো হয় এটো ষ্টেণ্ডাৰ্ড মিনছ অফ কণ্ডাক্টিং ইলেকশ্যনছ ইউজিং ইলেক্ট্ৰনিক ভোটিং মেচিনছ sometimes called EVMs in India. So ये electronically जितो अपना vote ग्रहण करे और हे machine तो हिसे EVM. The use of EVMs and electronic voting was developed and tested by the state-owned Electronics Corporation of India and Bharat Electronics in the 1990s. So Electronics Corporation of India और Bharat Electronics से ये EVM तो अपना 1990s और समय এটো ডেভেলপ কৰিছিল they were introduced in Indian elections between 1998 and 2001 in a phased manner to এটা phased manner মানে লাহে লাহে ইয়াক ইন্ট্ৰোডিউস কৰা হৈছিল the electronic voting machine have been used in all general and state assembly elections of India since 2014 so the general election আৰু আপোনাৰ state assembly election আছিলে তাত 2014 ৰ হে ইয়াক ইন্ট্ৰোডিউস কৰা হৈছিল তো নেক্সট ইম্পৰ্টেন্ট টপিক হৈছে বিৰাংগনা বেসড documentary film at Cochin event so birangana ekhon okhomia documentary jikhon apnar country ji prothom mohila commando unit to hei mohila commando unit or upor ekhon bonwa hoisile aru ekhone apnar Cochin International Short Film Award 2021 or karone etu best documentary hisabe ekhone award lav koribole hoikom hoise the 21-minute documentary portrays various activities of the female commando unit of Assam police and their role in effectively dealing with crime against women in the Guwahati women or against the jibila crime hoy to hene hei crime bilakor against the deal korar khetrot mane ki hoy ei birangona hokolor ji bhumika heya bor dhuniya ke portray korise ei documentary khonot 21 minute documentary Next important topic hoise UAE's Hope probe enters Mars orbit. So United Arab Emirates or ji apnar Hope probe teoloke etu Mars ole pothaisile Mars mission teolokor asile to etu apnar red planet the Mars to tar orbitot successfully to enter korise making the country's space agency the 5th in the world to achieve the feat authority announced here on Wednesday. The Dubai-based Mohammed bin Rashid Space Center announced the probe entered the Mars orbit at 8:13 p.m. on Tuesday. Xinhua News Agency reported. So Xinhua News Agency ki koise je Dubai-based jitu Mohammed bin Rashid Space Center tarpora announce kora hoise je ki ei jikhon probe এইখনে আপোনাৰ মাৰ্চৰ অৰ্বিটত 8:13 PM ত এটো টিউজডে মল পৰে এটো এন্টাৰ কৰিছে সো আজি আসাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেন্ট টপিক আছিল আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিব ধন্যবাদ